চাওঁতে চাওঁতে চকুৰ পলকত বহুদিন গৰকিলে কাৰ্বিআংলং ডকমকা কাণ্ডই। ঠিক এমাহ পূৰ্বে চলিত বৰ্ষৰ জুন মাহৰ আঠ তাৰিখে লোমহৰ্ষকভাৱে হত্যা কৰা হৈছিল গুৱাহাটীৰ দুই উদীয়মান যুৱক অভিজিৎ নাথ আৰু নীলোৎপল দাসক। দেওবাৰে এই নাৰকীয় ঘটনাৰ এমাহ হোৱা উপলক্ষে দীঘলীপুখুৰী পাৰৰ পৰা এক চাইকেল ৰেলী বাহিৰ কৰা হয়। চাইকেল ৰেলীটোত অংশগ্ৰহণ কৰে মহানগৰীৰ প্ৰায় ৫০গৰাকী চাইক্লিষ্টে। আমি যিখিনি বিচাৰিছিলোঁ, স্পেচিয়েল কোৰ্ট ছেটআপ কৰা, তাৰপিছত টু ব্ৰিং দ্য কেছ আউট অফ কাৰ্বি আংলং এণ্ড টু এপইণ্ট এ স্পেচিয়েল পাব্লিক প্ৰসিকিউটৰ, সেইখিনি হাইকোৰ্টে অন ইটছ অ'ন হেভ টেকেন আপ। চবেই পিচ বস্তুটো অলপ ছিৰিয়াছলি লওক, কোনো বস্তু যে কাজিয়া বা খং কৰি পেলাই ছল্ভ নহয়, আৰু আমি মানুহ হয়, আমি কমিউনিকেট কৰিব পাৰোঁ, কথা পাতি বহুত বস্তু ছল্ভ হ'ব। ৰেলীটোৰ শুভাৰম্ভ কৰে নীলোৎপলৰ পিতৃয়ে। আউটডোর গুৱাহাটীৰ উদ্যোগত এই ৰেলীক পূৰ্ণ সহযোগিতা আগবঢ়ায় সামাজিক কৰ্মী শ্যামকানু মহন্তই। লগতে জাষ্টিচ ফৰ নীলোৎপল এণ্ড অভিজিৎ ফেচবুক ফৰামৰ সদস্যসকলো উপস্থিত থাকে এই চাইকেল ৰেলীটোত। নীলোৎপল অভিজিতৰ বেষ্ট ফ্ৰেণ্ডবোৰ লৈ পেলাই এই গ্ৰুপটোৰ নামটো জাষ্টিচ ফৰ নীলোৎপল অভিজিত। এই গ্ৰুপটোত প্ৰায় 2,00,000 অসমীয়া ল'ৰা ছোৱালী গোট খাইছে, বিশ্বৰ বিভিন্ন প্ৰান্তৰ অসমীয়া মানুহ গোট খাইছে, 2,00,000 ল'ৰা ছোৱালীয়ে এই ফাইটটো কৰিছে। প্ৰথম আমাৰ উদ্দেশ্য হৈছে ফাষ্ট ট্ৰেক কোৰ্টত বিচাৰ হ'ব লাগে। যেতিয়ালৈকে আমি উচিত বিচাৰ আমাৰ নহয় বা তাত দৃষ্টান্তমূলক শাস্তি নহয় দোষীসকলৰ ক্ষেত্ৰত সেই সময়লৈকে, আৰু তাৰপিছত সামাজিক সংস্কাৰ, সমাজ সংস্কাৰলৈকে তেওঁলোক শান্ত নহ'ব। এই ঘটনাৰ তীব্ৰ বিৰোধিতা কৰি ৰাজ্যবাসী জাঙৰ খাই উঠাৰ ফলত আৰু আৰক্ষীৰ হেঁচাৰ বলত বৰ্তমানলৈ 45গৰাকী লোক আটক হৈছে। দেওবাৰৰ এই চাইকেল ৰেলীত নৌজোৱানসকলৰ উপৰিও শিশু আৰু এইগৰাকী 86 বছৰীয়া মেজৰেও অংশগ্ৰহণ কৰে। দীঘলীপুখুৰীৰ পৰা আৰম্ভ হোৱা এই ৰেলীৰ অন্ত পৰে শিল্পগ্ৰামত। মাৰ্ডাৰ হোৱা হে মন দুখ হোৱা, আই ফেল্ট ভেৰি বেড এবাউট ইট। মুঠতে সকলোৰে দাবী শীঘ্ৰেই বিচাৰ লাগে এই নৃশংস হত্যাকাণ্ডৰ। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে সুৰজিৎ শইকীয়া, নিউজ 18, অসম নৰ্থ ইষ্ট।